বৰ্তমান গৈ আছোঁ মই পবিতৰা ওচৰে যি ৰাস্তাৰে গৈছে সেই ৰাস্তাৰে মই গৈ আছোঁ। আৰু এই ভিডিঅ'টো বনোৱা কাৰণটোৱে হৈছে যে বৰ্তমান পবিতৰা অৱস্থা কি হৈছে তাকে দেখুৱাবলৈ আপোনাক চেষ্টা কৰিম। কাৰণ বৰ্তমান বাৰিষা বতৰ, বাৰিষা বতৰ প্ৰায় পানীৰে ভৰি আছে পবিতৰা। আৰু আপোনালোকে সকলোৱে আহি নতুন বছৰ আদৰাৰ সময়ত এই পবিতৰাতে আহি প্ৰীতিভোজ, বনভোজ আৰু বিভিন্ন প্ৰগ্ৰাম আহি পাতে। সেয়েহে হয়তো বাকী সময়ত আপোনালোকে নাভাবে কি হয় থাকে পবিতৰা অৱস্থা, কিন্তু আজি মই আহিছিলোঁ এই ছাইডে, ভাবিলোঁ আজি আপোনালোকক পবিতৰাখন দেখুৱাই দিওঁ কেনে হৈ আছে অৱস্থা। বৰ্তমান মই ব্ৰীজৰ তলেদি গৈ আছোঁ। এই ব্ৰীজখন বৰ্তমান বেয়া হৈছে, ইমান ঠিক হৈ থকা নাই প্ৰায়, আৰু সেই দেখিছে চাৰিওফালে পানী আৰু পানী, আৰু গৈ আছোঁ। ইয়াত দেখিছে মই বৰ্তমান পবিতৰা ৰাস্তাৰে গৈ আছোঁ। বৰ্তমানেই পবিতৰা পানীত ডুব গৈছে, কিন্তু আৰু পানী বাঢ়িলে যেন কি অৱস্থা হ'ব হয়তো ভাবিব নোৱাৰি। আৰু ৰাস্তাৰে এইবিলাক দেখিছে ভাল নহয়, প্ৰায় বেয়া হৈছে ৰাস্তা, এইখিনিতে পানী বুজাব পৰা ডাউন। আৰু গৈ আছোঁ, আপোনালোকক পাৰিলে মই ৰখিবলৈ দেখুৱাবলৈ চেষ্টা কৰিম। আহকচোন আমি ভিডিঅ'টো চাই থাকোঁ। আমি বৰ্তমান আছোঁ পবিতৰা যি মহাৰণ্য তাৰ যি সমীপক্ষে যি ৰাস্তা গৈছে, আৰু আমি তাৰ এখন দলঙত আছোঁ। আৰু মই সেইপিনে দাদাহঁতে পূৰা ফটো উঠা ব্যস্ত, আৰু বিশেষকৈ পানী আছে সেইকাৰণে আমি ভিতৰলৈ যাব নোৱাৰোঁ। আমি এই ৰাস্তা আহিছোঁ আৰু ভাবিলোঁ আপোনালোকক বৰ্তমান পবিতৰা কি অৱস্থা হৈছে তাকে দেখুৱাই দিওঁ। বছ সেয়া দেখিছে আমি দলঙৰ ওপৰত আৰু জুম কৰি দেখুৱাইছোঁ এই পানী, আৰু সেইখিনিতে আমি খানা খাওঁ। আৰু এইবিলাক দেখিছেনে চাৰিওফালে পানী আৰু পানী, এটা ছাইড সম্পূৰ্ণ পানীত ডুব গৈছে, আৰু সেই ছাইডে এই পাহাৰ ছাইডে পানীয়ে দেখিছে এই চিপজাল খোৱাজাল আদি। আৰু সেই ঠাইৰ পৰা গুচি আহিলোঁ, বাবা আমাৰ দাদাহঁতে মোক পিছুৱাই থৈ গৈছে, কিন্তু ময়োতো কম নহয় পিছে পিছে গৈয়ে থাকিম, আৰু কি কৰিম উপায়তো নাই। সিহঁত হ'ল দুজন, মই হ'লোঁ অকলে, তথাপিও ভিডিঅ' কৰি কৰি আছোঁ আৰু আপোনাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু ভবা নাছিলোঁ ভিডিঅ'টো কৰিম বুলি, কিন্তু এই ছাইডে হঠাৎ আহিবলগীয়া হ'ল, সেইবাবে ভাবিলোঁ আমি পবিতৰাত আহি খানা খাওঁ, পিকনিক খাওঁ আৰু পবিতৰাৰ ভিতৰলৈ সোমাওঁ, জীৱ জন্তু চাওঁ। ভাবিলোঁ বৰ্তমান অৱস্থা কি হৈ আছে নিশ্চয় আপোনালোকক জানিব মন যায় চাগে, সেয়ে ভাবিলোঁ ভিডিঅ' এটা কৰি দিওঁ আৰু আপোনালোকক দেখুৱাওঁ বৰ্তমান পবিতৰাৰ অৱস্থা কি হৈছে। আৰু এতিয়া ঘৰলৈ ঘূৰি আহিলোঁ, আহি সেইপিনে এটা ছাইড দেখিছোঁ, এটা ছাইড আৰু ৰাতি হৈ আছে, এই ছাইডে গৰু ম'হ আদি চৰি আছে। তথাপিও যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ, জয় হিন্দ।